আজি এইটো ভিডিঅ'ত আমি গণিত অন্যতম গুৰুত্বপূৰ্ণ কেইটামান এম চি কিউ চাম আৰু আজিৰ যিকেইটা এম চি কিউ ৰখা হৈছে বিশেষকৈ যি সূচক আৰু ঘাট টপিকটো আছে অৰ্থাৎ আমি যি এক্সপনেণ্ট বা পাৱাৰ সেইখিনি ক'ব পাৰোঁ বা ইনডাইচেশ্যন পাৱাৰ বুলি ক'ব পাৰোঁ এই টপিকটোৰ পৰা লোৱা হৈছে আৰু এই টপিকটোৰ পৰা এক্সামত বহুত কুৱেশ্যন অহা আমি দেখিবলৈ পাওঁ আৰু খুব কম সময়তে যাতে আমি বেছিকেইটা এম চি কিউ চ'লভ কৰিব পাৰোঁ তাৰ কাৰণে চেষ্টা কৰিম গতিকে আজি ক্লাছটোত এক্সপ্লেনেশ্যন মই সিমান নকৰোঁ কেৱল মাত্ৰ শ্বৰ্টকাট যদি আছে তেতিয়াহ'লে শ্বৰ্টকাট ট্ৰিক কেইটা কৈ যাম আৰু লগে লগে আমি এম চি কিউৰ আনচাৰকেইটা কৈ যাম ঠিক এইখিনি আৰু আলোচনা নকৰোঁ সেইখিনি অলৰেডি কৰা হৈছিলে তোমালোকৰ লগত ক্লাছত ঠিক আছে এইখিনি ফৰ্মুলাকেইটা আছিলে যদি পাহৰি গৈছা এবাৰ পি ডি এফৰ পৰা লৈ ল'বা বা স্ক্ৰীণশ্বট লৈ ল'বা কুৱেশ্যন নম্বৰ ওৱান হৈছে ওৱান বাই টু টু ডিপাৰ মাইনাছ ফাইভৰ মান কিমান অপচন এ আছে ওৱান বাই থাৰ্টি টু অপশ্যন বি ওৱান বাই টেন চি আছে টেন আৰু ডি এছে থাৰ্টি ফাইভ এতিয়া ইয়াত কোনটো ৰুল ফ'ল' কৰিছে ওৱান বাই টু টু দি পাৱাৰ মাইনাছ ফাইভ আছে অৰ্থাৎ পাৱাৰটো কি আছে নিগেটিভ আছে আৰু আমি যদি এইটো পজিটিভ কৰিব লগা হয় মাইনাছ ফাইভটো যদি আমি প্লাছ ফাইভ কৰিব লগা হয় তেতিয়াহ'লে ভগ্নাংশটো ওলোটা কৰিব লাগিব অৰ্থাৎ দুভাগৰ এক আছে এইটো একভাগৰ দুই কৰিব লাগিব এক ভাগৰ দুই কৰাৰ লগে লগে আমি এইটো পাৱাৰটো পজিটিভ দিব পাৰিম য'ত নেকি মাইনাছ ফাইভ আছিলে আমি এতিয়া প্লাছ ফাইভ দিব পাৰিম বা ফাইভ দিব পাৰিম এতিয়া টু বাই ওৱান টু টি পাৱাৰ টু পাৰ্চাৰ পূৰণ কৰিলে কিমান হ'ব দুই যদি আমি এনেকে পাঁচ বাৰ পূৰণ কৰোঁ বত্ৰিছ হ'ব দুই দুগুণ চাৰি দুগুণ আঠ আঠ দুগুণ ষোল্ল ষোল্ল দুগুণ বত্ৰিশ অৰ্থাৎ এক ভাগৰ বত্ৰিশ বা আমি ক'ব পাৰোঁ কি বত্ৰিশ থাৰ্টি টু ক'ব পাৰো যিটো নেকি অপশ্যন ডিত আছে ঠিক আছে অপশ্যন ডি ফৰ্মুলাটো এইটো এ টু দুপাৰ যদি মাইনাছ এম থাকে যদি আমি এইটো পজিটিভ কৰিব লগা হয় ওৱান বাই এ টু দি পাৰ এম বুলি আমি কৰিব পাৰো বা আমি এনেকে ক'ব পাৰো এ টু দিপাৰ বি যদি মাইনাছ ওৱান থাকে তেতিয়াহ'লে আমি বি বাই এ লিখিব পাৰো বা এ টু ডি পাৰ বি যদি মাইনাছ টু থাকে বি টোৰ ওপৰত যাব এ টো তলত আহিব তাৰপিছত পজিটিভ পাৱাৰত দিব পাৰিম ঠিক আছে গতিকে এই ফৰ্মুলাকেইটা মনত থ'ব লাগিব যিটো নেকি প্ৰথম শ্লাইডত দেখুৱাইছে এই ফৰ্মুলাকেইটা মনত থবা দুই নম্বৰ কি আছে প্ৰশ্নটো চোৱা মাইনাছ ফ'ৰ টুটি পাৰি টুটি পাৰ মাইনা এতিয়া যদি আমি কি কৰিব লাগিব পাৰোনে পাৰ্চ টু আছে বুলি আমি ধৰিব পাৰো হয়নে ইয়াক যদি এতিয়া পজিটিভ কৰোঁ তেতিয়াহ'লে একটো ওপৰত যাব তলত মাইনাছ ফ'ৰ হ'ব আৰু পজিটিভ পাৱাৰ দিব লাগিব অৰ্থাৎ টু দিব পাৰিম ওপৰত এক যদি দুটা পূৰণ হয় এক পূৰণ এক কিমান হ'ব এক হ'ব আৰু চাৰি দুইটা পূৰণ হ'লে ষোল্ল অৰ্থাৎ মাইনাছ ফ'ৰ ইনটু মাইনাছ ফ'ৰ হ'লে কিমান হ'ব প্লাছ ছিক্সটিন হ'ব ওৱান বাই ছিক্সটিন হ'ব আনচাৰ অপশ্যন বিক্সট মাইনাছ থ্ৰী স্কোৱাৰ ইণ্টু মাইনাছ ফাইভ স্কোৱাৰ এইটো কোনটো ফৰ্মুলাত যাব ইয়াত এটা কথা চাবা তোমালোকে পাৱাৰকেইটা ছেইম আছে বেচ বেলেগ বেলেগ আছে যদি পাৱাৰ ছেম থাকে আৰু বেচ বেলেগ বেলেগ থাকে ধৰি লৈছোঁ এ টু দি পাৱাৰ এ এম ইন টু বি টু দ্বীপৰ এম আছে অৰ্থাৎ পাৱাৰ কি আছে পাৱাৰ চেম আছে এম আছে কিন্তু বেচবিলাক বেলেগ আছে তেতিয়া আমি কি কৰিব পাৰোঁ বেচকেইটা পূৰণ কৰি পাৱাৰ এবাৰ লিখিব পাৰোঁ অৰ্থাৎ এ বি টু দ্বীপৰ এম বুলি লিখিব পাৰোঁ ঠিক এতিয়া এই কুৱেশ্যনটোত মাইনাছ থ্ৰী আৰু মাইনাছ ফাইভ বেচ আছে আৰু পাৱাৰ ছেইম তাৰমানে আমি মাইনাছ থ্ৰী ইন টু মাইনাছ ফাইভ লিখি পাৱাৰ এবাৰ লিখিব পাৰোঁ মাইনাছ থ্ৰী আৰু মাইনাছ ফাইভ ইনটো কৰিলে কিমান হ'ব মাইনাছ ছেভেন যে প্লাছ হ'ব থ্ৰী ফাইভ যে ফিফটিন হ'ব অৰ্থাৎ ফিফটিন স্কোৱাৰ আৰু ফিফটিন স্কোৱাৰ হ'লে কিমান হয় টু টুৱেণ্টি ফাইভ যিটো নেকি অপশ্যন ডিত আছে টু টুৱেণ্টি ফাইভ অ'কে টু টুৱেণ্টি ফাইভ টু টুৱেণ্টি পাৰ জিৰ' ইণ্টু থ্ৰী টু দি পাৰ্ট জিৰ' ইনটু ফ'ৰ টু দি পাৱাৰ জিৰ'ৰ মান কিমান ইয়াত ফৰ্মুলাটো ওলাই আছে গতিকে উজু হ'ব যদি এ টু দি পাৱাৰ জিৰ' থাকে তেতিয়াহ'লে ওৱান হয় মনত থবা যদি পাৱাৰত জিৰ' থাকে তাৰ ভেলিউ কিমান হ'ব ওৱান হ'ব মান কি হ'ব ইয়াতো বেছো একে নাই বেছকেইটা পূৰণ কৰি পাৱাৰ এবাৰ লিখিছিলোঁ এই অংকটোত ইয়াত বেছ একেই নাই পাৱাৰো একেই নাই হয় নাই বেচ একেই নাই পাৱাৰো একেই নাই পাৱাৰটো নিগেটিভ আছে আমি পাৱাৰটো পজিটিভ কৰিব পাৰোঁ যদি ফাইভ টু দি পাৱাৰ এইট আছে মাইনাছ ছেভেন আকৌ ইন্টু এইট টু দি পাৱাৰ ফাইভ মাইনাছ ফ'ৰ আছে তেতিয়াহ'লে আমি এইটো পজিটিভ কৰিব পাৰোঁ আৰু পজিটিভ কৰিলে অলৰেডি কৈছোঁ যে এইটটো ওপৰত যাব তলত ফাইভ আহিব ওলোটা হ'ব এতিয়া এইট টুটি পাৰ চেভেন ইয়াতো ছেভেন দিব পাৰিম আকৌ ইয়াতো ফাইভ টু ওপৰত যাব ফাইভ টুটি পাৰ ফ'ৰ আৰু ইয়াত হ'ব এইট টুইটি পাৰ ফ'ৰ ৰাইট এতিয়া আমি কেনেকৈ কৰিম আমি ফৰ্মুলাৰ থ্ৰ'ত ইয়াত নাযাওঁ আমি চেষ্টা কৰিম যাতে যিহেতু এম চি কি হয় মুখে মুখে উলিয়াবলৈ ওপৰত আঠ কেইটা আছে সাতটা আছে তলত আছে চাৰিটা যদি আমি তলত চাৰিটা কাটি ওপৰত সাতটা কাটি আমি ওপৰত তিনিটা থাকিব পাৰে থাকিব বুলি ক'ব পাৰোঁ নহয় জানো ওপৰত আছিলে সাতটা তলত চাৰিটা চাৰিটা যদি কাটি দিছোঁ ওপৰত তিনিটা থাকিব ঠিক সেইদৰে ওপৰত পাঁচ আছে চাৰিটা তো তলত পাঁচ আছে সাতটা চাৰিটা কাটিলে তলত আমি সাতটা আছিলে সাতটাৰ পৰা যদি চাৰিটা যায় তিনিটা থাকিব অৰ্থাৎ ফাইভ কিউব থাকিব অৰ্থাৎ আমি ক'ব পাৰোঁ যে এইট কিউব থাকিব আৰু ফাইভ কিউব থাকিব ত' এইট কিউব হ'লে কিমান হয় আঠ তিনিটা পূৰণ কৰিলে পাঁচশ বাৰ হয় আৰু পাঁচ তিনিটা পূৰণ কৰিলে কিমান হ'ব এশ পঁচিছ হ'ব অৰ্থাৎ আনচাৰ হ'ব ফাইভ ওৱান টু বাই ওৱান টু ফাইভ ঠিক আছে ফাইভ ওৱান টু বাই ওৱান টু ফাইভ কোনটো অপশ্যন এ অপশ্যন আৰু কোনটো ডাঙৰ টু টু দিপাৰ এইট ডাঙৰ নে এইট টু এইট স্কোৱাৰ ডাঙৰ নে ফ'ৰ কিউব ডাঙৰ নে থ্ৰী টু দিপাৰ ফ'ৰ ডাঙৰ এইটো আমি কৰি চাব পাৰি টু টু দিপাৰ এইট হ'লে কিমান হ'ব কোনটো ডাঙৰ বুলি কৈছে অৰ্থাৎ দুই আমি চাৰিটা পূৰণ কৰিম ছৰি কয় দুই আমি আঠটা পূৰণ কৰিম চাৰিটা কৈছোঁ দুই কেইটা পূৰণ কৰিম আঠটা ঠিক আছে আঠ দুটা পূৰণ কৰিম ইয়াত চাৰি তিনিটা পূৰণ কৰিম আৰু ইয়াত আমি তিনি চাৰিটা পূৰণ কৰিম তেতিয়া কোনটো ডাঙৰ হওক আমি উলিয়াব পাৰিম হয় নে আঠটা পূৰণ কৰো কিমান হ'ব দুই দুগুণ চাৰি চাৰি দুগুণ আঠ আঠ দুগুণ ষোল্ল ষোল্ল দুগুণ দুগুণ চৌষষ্ঠি চৌষষ্ঠি দুগুণ কিমান হ'ব এশ আঠাইছ আৰু এশ আঠাইছ দুগুণ কিমান হ'ব টু ফিফটি চিক্স দুগুণ ষোল্ল অ টু ফিফটি চিক্স হয়নে টু ফিফটি চিক্স আঠ দুইটা পূৰণ কৰিলে ছিক্সটি ফ'ৰ চাৰি তিনিটা পূৰণ কৰিলে চাৰি চাৰি গুণ ষোল্ল চাৰিগুণ চৌষষ্ঠি আৰু তিনি যদি চাৰিটা পূৰণ কৰোঁ ডাঙৰ এইট ডাঙৰ অপচন নে তেনেকুৱা অংকত তেনেকুৱা যদি কুৱেশ্যন আহে আমিতো কৰি চাব লাগিব নহয় জানো পাৱাৰ কেইটা কিমান আছে আমি মাল্টিপ্লাই কৰি চাব লাগিব থ্ৰী ফ'ৰ থ্ৰী ডাবল জিৰ' ডাবল জিৰ' অৰ্থাৎ চাৰিটা জিৰ' আছে প্ৰামাণিক ৰূপ লিখিব লাগে অৰ্থাৎ আমি পাৱাৰত লিখিব লাগে নহয় জানো থ্ৰী ফ'ৰ থ্ৰী তাৰপিছত চাৰিটা জিৰ' আছে প্ৰামাণিক ৰূপ প্ৰামাণিক ৰূপ লিখাৰ এটা শৰ্ত কি আছিলে যে আমি এটা সংখ্যাৰ পিছত কি কৰিব লাগিব পইণ্টটো দিব লাগিব পইণ্টটো কেইটা সংখ্যাৰ পিছত দিব লাগিব এটা সংখ্যাৰ পিছত অৰ্থাৎ থ্ৰী আছে থ্ৰীৰ পিছত আমি পইণ্ট দিম বাকী কেইটা থাকিলে এক দুই তিনি চাৰি পাঁচ ছয় ছটা থাকিলে হয়নে এই যে থ্ৰী পিছত পইণ্ট দিছো বাকী যে ছয়টাৰ সংখ্যা আছে তাৰ কাৰণে আমি টেন টু ট্ৰিপ ছিক্স লিখিব লাগিব মানে ইনটু টেন টু ট্ৰি পইট ছিক্স আৰু বাওফালে কি লিখিম টেন টু ট্ৰিপই ছিক্সৰ জিৰ' কেইটা আমি নিলিখোঁ জিৰ' কেইটা আমি নিলিখো কাৰণ পইণ্ট দিয়াৰ পিছত জিৰ' নিলিখিলেও হয় নহয় জানো আমি যদি থ্ৰী পইণ্ট ফ'ৰ থ্ৰী জিৰ' লিখোঁ বা থ্ৰী পইণ্ট ফ'ৰ থ্ৰী লিখো একেই কথা টু পইণ্ট ওৱান জিৰ' লিখো যদি টু পইণ্ট পইণ্ট দিম তাৰপিছত ছয়টা থাকিলে গতিকে টেন টুৱেণ্টি পৰ ছিক্সটো দিবই লাগিব আৰু এই জিৰ' কেইটা আমি নিলিখো অৰ্থাৎ কি লিখিম থ্ৰী পইণ্ট ফ'ৰ থ্ৰী ইন টু টেন টুৱেণ্টি পৰ ছিক্স ঠিক আছে এবাৰ এবাৰ দুবাৰ মানে এইটো কৰি চাবা তাৰপিছত হ'ব থ্ৰী পইণ্ট ফ'ৰ থ্ৰী ইনটো টেন টুটি পইণ্ট ফ'ৰ থ্ৰী ইন টেন টুটি পট্স অপশ্যন এ টু হ'ব ঠিক আছে অপশ্যন এবাৰ দুবাৰ কৰি চালে এনেও পাৰিবা ইয়াত পইণ্টটো ইয়াত দিবা থাকিলে কেইটা ছয়টা থাকিলে অৰ্থাৎ টেন টুটি পথ ছিক্স দিবই লাগিব আৰু থ্ৰী পইণ্ট ফ'ৰ থ্ৰী লিখিব লাগিব অন্য কেইটা লিখিব নালাগে অ'কে এইটো কৰিছ কি হ'ব এইটো আমি টেন টুটিপাৰ কিমান লিখিব লাগিব যদি আমি পইণ্টটো ইয়াত দিওঁ এটা সংখ্যাৰ পিছতে পইণ্ট দিব লাগিব আৰু পইণ্ট দিয়াৰ পিছত আমি ক'লৈকে লিখিব লাগিব ফ'ৰলৈকে লিখিব লাগিব কাৰণ তাৰ পিছতহে জিৰ' আছে এইবোৰ তাৰ পিছতহে জিৰ' আছে গতিকে আমি ছেভেন পইণ্ট জিৰ' জিৰ' ফ'ৰটো লিখিবই লাগিব ছেভেন পইণ্ট জিৰ' জিৰ' ফ'ৰ আৰু টেন টুটিপৰ কিমান লিখিম পইণ্টৰ পিছত কেইটা আছে সংখ্যা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ দহটা আছে অৰ্থাৎ টেন টুডিপাৰ টেন ঠিক আছে টেন টুৱেণ্টি ফাইভ টেন দহটা আছে গতিকে ছেভেন পইণ্ট জিৰ' জিৰ' ফ'ৰ ইন্টু টেন টুৱেণ্টি ফৰ টেন কোনটো আছে অপশ্যন অপশ্যন চিত আছে কুৱেশ্যন নম্বৰ নাইন জিৰ' পইণ্ট জিৰ' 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 ওৱান ফাইভৰ প্ৰামাণিক ৰূপ এইটো প্ৰামাণিক ৰূপ লিখিব লাগে এইটো মই অকল এই অংকটোত প্ৰচেছটো দেখাই দিছোঁ তাৰ পিছৰ অংককেইটাত আমি শ্বৰ্টকাট এপ্লাই কৰিম ঠিক আছে শ্বৰ্টকাট মানে আমি চালেও গম পাম কি হ'ব আনচাৰ প্ৰথমতে একচুৱেলি প্ৰচেছটো কি হয় ইয়াত দশমিকটো প্ৰথমত আছে নহয় জানো দশমিকৰ পিছত কেইটা সংখ্যা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠটা সংখ্যা আছে যদি আঠটা সংখ্যা আছে তেতিয়াহ'লে ওপৰত আমি লিখিব লাগিব ফিফটিন ফিফটিন কেলৈ লিখিছো কাৰণ এই জিৰবোৰতো একো ভেলু নাই নহয় জানো আমি দশমিকটো উঠাই পিনে ফিফটিন লিখিছোঁ দশমিক উঠাই পিনে যদি আমি জিৰ' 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 ফিফটিন লিখোঁ একেই কথা ফিফটিনে হ'ব আৰু দশমিকৰ পিছত কেইটা সংখ্যা আছিলে এক দুই তিনি চাৰি পাঁচ সাত আঠটা আঠটা আছিলে গতিকে আমি টেন টুটি পাৰ এইট লিখিব পাৰো ঠিক আছে টেন টুটি পাৰ এইট লিখিব পাৰো অলপ আগত কৈছিলো যে প্ৰামাণিক ৰূপত লিখিলে এটা নিয়ম আছে যে আমি দশমিকৰ কি হয় এটা সংখ্যাৰ পিছত আমি দশমিক দিব লাগিব এটা সংখ্যাৰ পিছত অৰ্থাৎ ফিফটিনটো নহয় আমি ওৱান পইণ্ট ফাইভ লিখিব লাগিব আৰু ওৱান পইণ্ট ফাইভ লিখাৰ লগে লগে যিহেতু আমি এটা সংখ্যাৰ পিছত দশমিক দিছোঁ বা আমি এনেকৈ ক'ব পাৰোঁ যে দশমিকৰ পিছত এতিয়া কেইটা সংখ্যা আছে এটা সংখ্যা আছে দশমিকৰ পিছত এটা সংখ্যা পোন্ধৰ যেতিয়া আমি দশমিক দিছোঁ একৰ পিছত এতিয়া কেইটা সংখ্যা থাকিলে দশমিকৰ পিছত এটা সংখ্যা গতিকে আমি টেন টুৱেণ্টি পাৰ ওৱান লিখিব লাগিব আৰু তলত আছে টেন টুৱেণ্টি পাৰ এইট ঠিক আছে এতিয়া সূত্ৰমতে কি হয় ওৱান পইণ্ট ফাইভ ইন্টু টেন টুৱেণ্টি পাৰ ওৱান আছে এইটো যেতিয়া ওপৰত যাব মাইনাছ হৈ যাব পাৱাৰ টু অৰ্থাৎ ইয়াত পাৱাৰ কিমান আছিলে এইট আছিলে গতিকে ওৱান মাইনাছ এইট হ'ব ওৱান পইণ্ট ফাইভ ইন্টু টেন টুৱেণ্টি পাৰ মাইনাছ ছেভেন হ'ব যিটো নেকি অপশ্যন এটে আছিলে টেন টুৱেণ্টি পাৰ চেভেন এইটো হৈছে আমাৰ প্ৰচেছ আমি এনেকুৱা ধৰণৰ অংকটো কৰি চাব পাৰি আৰু এনে যদি আমি শ্বৰ্টকাট যদি উলিয়াব লাগে একেবাৰে সহজ কেনেকৈ সহজ প্ৰথম কথা হৈছে দশমিকৰ পিছত কেইটা সংখ্যা আছে চাৰি পাঁচ সাত আঠটা আমি ধৰি ল'ম টেন টুৱেণ্টি পাৱাৰ এইট ঠিক আছে দশমিকটো আমি ক'ত দিব লাগিব ইয়াত দিব লাগিব নহয় জানো ইয়াত দিব লাগিব দশমিকৰ পিছত কেইটা সংখ্যা আছে এটা আছে তাৰমানে আমি এক বিয়োগ কৰিব লাগিব একৰ পৰা মানে টেন টুৱেণ্টি পাৱাৰ ওৱানৰ পৰা আমি এক বিয়োগ কৰিব লাগিব তেতিয়াহ'লে টেন টুৱেণ্টি পাৱাৰ ছেভেন থাকিব আৰু ইয়াত দশমিকৰ দশমিকটো ক'ত দিম ওৱানৰ পিছত গতিকে ওৱান পইণ্ট ফাইভ হ'ব ওৱান পইণ্ট ফাইভ ইন্টু টেন টুৱেণ্টি পাৰ মাইনাছ ছেভেন ঠিক আছে আৰু এটা আমি চাই লওঁ তেতিয়াহ'লে বুজি পাবা ইয়াত চোৱা ইয়াত দশমিকৰ পিছত কেইটা সংখ্যা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠটা দশমিক প্ৰথমত আছে তাৰপিছত কেইটা আছে আঠটা অৰ্থাৎ আমি টেন টু দি পাৰ এইট বা আঠ লিখিব পাৰোঁ আৰু পইণ্টটো ক'ত দিম ইয়াত দিব লাগিব কাৰণ শূন্যৰ ভেলু শূন্যৰ একো ভেলু নাই পইণ্টটো ইয়াত দিব লাগিব পইণ্টটো ইয়াত দিয়াৰ লগে লগে পইণ্টটো যদি আমি ইয়াত দিওঁ কেইটা সংখ্যা আছে পইণ্টৰ পিছত তিনিটা তাৰমানে তিনি বিয়োগ আঠ হ'ব টেন টু দি পাৱাৰ থ্ৰী মাইনাছ এইট আৰু ইয়াত কি হ'ব ওৱান পইণ্ট ফ'ৰ ঠিক আছে কৰিব পাৰোঁ অংকটো আমি অপশ্যন থাকিলে এইটো ট্ৰিক্সত উলিয়াব পাৰিবা এইটো কুৱেশ্যন চোৱা ওৱান পইণ্ট জিৰ' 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 ওৱান ইণ্টু টেন টুটিপৰ নাইনৰ সাধাৰণ ৰূপ কি হ'ব আচলতে এনেকুৱা হয় অংকবিলাক এইটো অংক কৰিবলৈ কি কৰিব লাগিব জিৰ' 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 ওৱান আছে টেন টু দ্বীপৰ নাইন আছে অৰ্থাৎ এই দশমিকটো মনত থবা পুৰণ থাকিলে দশমিকটো সোঁফালে যাব পুৰণ থাকিলে দশমিকটো কোনফালে যাব সোঁফালে কেইঘৰ সোফালে যাব টেন টু দ্বীপৰ নাইন আছে মানে নাইন ঘৰ সোঁফালে যাব নঘৰ সোঁফালে যাব ন ঘৰ যদি সোঁফালে যে আছে ক'ত ইয়াত আছে ইয়াৰ পৰা ইয়ালৈ গল এঘৰ হ'ল ইয়াৰ পৰা ইয়ালৈ গ'ল দুঘৰ হ'ল ইয়াৰ পৰা ইয়ালৈ গ'ল তিনি ঘৰ ইয়াৰ পৰা ইয়ালৈ গ'ল চাৰি ঘৰ হয় নাই ইয়াত এঘৰ আছিলে ইয়াত দুঘৰ ইয়াত তিনি ঘৰ ইয়াত চাৰি ঘৰ কিন্তু কেইঘৰ সোঁফালে যাব ন ঘৰ যাব এতিয়া আমি কি কৰিম বাকী বিলাক যিহেতু নাই যাবলৈ শূন্য শূন্য দি যাব লাগিব পাঁচ ঘৰ ছঘৰ সাত ঘৰ আঠ ঘৰ ন ঘৰ অৰ্থাৎ বাকী খালী ঠাই বিলাক কি হ'ব শূন্য শূন্য দিব লাগিব অৰ্থাৎ ভেলুটো কি হ'ল দশমিকটো গৈ পিনে ক'ত গ'লগৈ এতিয়া ইয়াত গৈছে ন ঘৰ পাৰ হৈ গল এতিয়া হ'ব কি ওৱান জিৰ' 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 ওৱান তাৰপিছত পাঁচটা জিৰ' পাঁচটা জিৰ' কেলে লৈছোঁ চোৱা ইয়াত দশমিকৰ পিছত কেইটা আছিলে চাৰিটা আছিলে সংখ্যা কিন্তু যাব লাগে ন ঘৰ গতিকে চাৰিটা আছে আৰু পাঁচ লগতে শূন্য দিব লাগিব পাঁচটা তেতিয়াহ'লে ন ঘৰ হ'ব গতিকে কি হ'ব ওৱান জিৰ' জিৰ' ওৱান আৰু একৰ পিছত পাঁচটা শূন্য কোনটো আছে ইয়াত একৰ পিছত চাৰিটা শূন্য সেইটো নহ'ব একৰ পিছত পাঁচটা যিটো বি বি অপশ্যনটো হ'ব অ'কে অপশ্যন বি এতিয়া এইটো কি হ'ব কোৱাচোন ইয়াত আকৌ টেন টুটি পাৰ মাইনাছ ছিক্স আছে আগতে চোৱা আগতে আছিলে টেন টুটি পাৰ নাইন আছিলে অৰ্থাৎ পজিটিভ আছিলে ইয়াত আছে নিগেটিভ মনত থবা যদি পজিটিভ পাৱাৰ হয় পজিটিভ আছিলে পাৱাৰ তেতিয়াহ'লে পূৰণ হয় দশমিকটো সুফালে যাব আৰু নিগেটিভ পাৱাৰে মানে হৰণ বুজাই নহয় জানো টেন টুটি পাৱাৰ মাইনাছ ছিক্স মানে কি ওৱান বাই টেন টুটি পাৰ ছিক্স অৰ্থাৎ একৰ পিছত ছয়টা শূন্য এনেকুৱা হৰণ বুজোৱা নাই জানো গতিকে সৰহ নহ'লে দশমিকটো কোনফালে যাব বাওফালে যাব মনত থাকিব পাৱাৰ যদি মাইনাছ থাকে তেনেকুৱা অংক দশমিকটো বাওফালে যাব আছে ক'ত থ্ৰী পইণ্ট জিৰ' টু আছে ইয়াত কেইঘৰ বাওঁফালে যাব ছঘৰ ইয়াত হৈছে এঘৰ দুঘৰ তিনি ঘৰ চাৰি ঘৰ পাঁচ ঘৰ ছঘৰ অৰ্থাৎ ইয়াৰ পৰা তিনি পাৰ হৈ যোৱাৰ পিছত এঘৰ পাৰ হ'লো বুলি ক'ব পাৰিব আৰু ট'টেল ছঘৰ যাব লাগে তো আৰু পাঁচ ঘৰ যাব লাগিব গতিকে কি দিব লাগিব ইয়াত শূন্য শূন্য দিব লাগিব আৰু ইয়াত আহি দশমিকটো বহি যাব ঠিক আছে ইয়াত সেই দশমিক তেতিয়াহ'লে কি হ'ব জিৰ' পইণ্ট জিৰ' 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 পাঁচটা জিৰ' তাৰপিছত থ্ৰী জিৰ' টু এটা জিৰ' দুটা জিৰ' তিনিটা জিৰ' চাৰিটা জিৰ' এইটো নহ'ব পাঁচটা জিৰ' লাগিব এটা দুটা তিনিটা সেইটো নহ'ব সেইটোতো নহ'বই এইটো অপশ্যন ডি টো হ'ব পাঁচটা জিৰ' ঠিক আছে গতিকে মনত থবা যদি মাইনাছ হয় পাৱাৰত দশমিক বাওফালে যাব আৰু কেইঘৰ যাব অলপ সেইটো ভালদৰে চালে হয় মাৰ নিৰ্ণয় কৰিব কৈছে মাইনাছ থ্ৰী টু দি পাৱাৰ এম প্লাছ ওৱান ইণ্টু মাইনাছ থ্ৰী টু দি পাৱাৰ ফাইভ ইকুৱেল টু মাইনাছ থ্ৰী টুটি পাৰ্ট ছেভেন কি হ'ব এমৰ ভেলু কি আচলতে সুধিছে ওৱান নে টু নে থ্ৰী নে ফ'ৰ এইটো চোৱা বেচবিলাক ছেই আছে ইয়াতো মাইনাছ থ্ৰী ইয়াতো মাইনাছ থ্ৰী আৰু ৰাইট চাইডত মাইনাছ থ্ৰী আমি মাইনাছ থ্ৰী যদি কৰিব লগা হয় এনেকৈ কৰিব পাৰোঁ পাৱাৰকেইটা আমি লিখিব পাৰোঁ এম প্লাছ ওৱান আকৌ ইয়াত ফাইভ আছে অৰ্থাৎ প্লাছ ফাইভ ইকুৱেল টু ছেভেন যদি আমি এইটো ইকুৱেচনটো চল্ভ কৰোঁ এম প্লাছ ছিক্স ইকুৱেল টু ছেভেন এম ইকুৱেল টু ছেভেন মাইনাছ ছিক্স এম ইকুৱেল টু ওৱান এমৰ ভেলু কিমান হ'ব ওৱানেইটা পাৱাৰ আছে সেইকেইটা কৰিব পাৰো এমৰ ভেলুন কৰিব পাৰো ৰাইট কিমান আছে যদি আমি এইটো লেফ্ট চাইড ধৰিব পাৰো ৰাইট চাইডত পাৱাৰ কিমান আছে ছেভেন লেফ্ট চাইডত ট'টেল পাৱাৰ কিমান আছে ইয়াত পাঁচটা আছে আৰু ইয়াত এটা আছে ছটা আছে তেতিয়া ছয়টা যদি আছে সাতটা কৰিবলৈ আৰু এটা দিব লাগিব অৰ্থাৎ এমৰ ভেলু কিমান হ'ব এক এইটো অলৰেডি কৰা হৈছিলে পইণ্টটো ক'ত দিব লাগিব এবাৰ চোৱা এইটো কৰি পিনে নেদেখাওক ডাইৰেক্ট মুখে মুখে উলিয়াব পাৰি পইণ্টটো ইয়াত দিব লাগিব হয়নে ইয়াত দিব লাগিব আৰু ট'টেল কেইটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠটা আছে তাৰ আঠটাৰ পৰা কেইটা যাব তিনিটা যাব মানে তিনি বিয়োগ আঠ কিমান হ'ব পাঁচ হ'ব পাৱাৰ মাইনাছ ফাইভ হ'ব ওৱান পইণ্ট টু ছেভেন ফাইভ কিমান লিখিব পাৰিলো হয় অপশ্যন চি টু বাই থ্ৰী হোল স্কোৱাৰ এইটো একো নিগেটিভ পাৱাৰে নাই নহয় জানো গতিকে লুটিয়াব নালাগে আমি এনেকেও কৰিব পাৰো টু বাই থ্ৰী হ'ল স্কোৱাৰ যিহেতু আছে টু স্কোৱাৰ তলত থ্ৰী স্কোৱাৰ ফ'ৰ বাই নাইন কিন্তু অপশ্যনতো ফ'ৰ বাই নাইন নাই অপশ্যনত কি আছে টু ইনটু থ্ৰী টু মাইনাছ টু টু বাই থ্ৰী বাই টু আকৌ পাৱাৰ ওৱান বাই টু থ্ৰী বাই টু পাৱাৰত আছে মাইনাছ টু আকৌ ওৱান বাই টু ইনটু থ্ৰী আকৌ স্কোৱাৰ আছে কোনটো হ'ব ক'ব পাৰিলো সেইটো যে ফ'ৰ বাই নাইন হ'লহেঁতেন হয় নাই ফ'ৰ বাই নাইন অপশ্যন নাই অপশ্যন হ'ব চি হ'ব অপশ্যন চি কি আছে থ্ৰী বাই টু মাইনাছ টু থ্ৰী বাই টু পাৱাৰত আছে মাইনাছ টু ত' অলপ আগত কৈছিলো প্ৰথম কুৱেশ্যনতে কৈছিলো চাগে যদি মাইনাছ টু টো আমি পজিটিভ পাৱাৰ কৰিব লগা হয় এইটো লুটিয়াই দিব লাগিব টু বাই থ্ৰী যাব আৰু পজিটিভ হৈ যাব যিটো নেকি অপশ্যনত আছে এইটো টু বাই থ্ৰী হল স্কুৱাৰ ঠিক আছে চি নম্বৰ হ'ব চাৰিটা পূৰণ হ'ব গতিকে মাইনাছৰ ভেলুটো প্লাছে হৈ যাব হয় নে নাই মাইনাছৰ ভেলু প্লাছেই হ'ব সেইটো একো কামেই নাই টু টুটি পাৰ ফ'ৰ আৰু থ্ৰী টুটি পাৰ ফৰ লিখিব পাৰো দুই চাৰিটা পূৰণ কৰিলে কিমান হ'ব ষোল্ল আৰু তিনি চাৰিটা পূৰণ কৰিলে প্ৰশ্ন পৰীক্ষাত প্ৰায় আহে ঠিক আছে গতিকে অলপ ভালদৰে এইখিনি চাবা আহিবই তেনেকুৱা ধৰণৰ কুৱেশ্যন জিৰ' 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 পইণ্ট জিৰ' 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 ছিক্স ফ'ৰ পইণ্টটো ক'ত দিম কেইটা আছে প্ৰথম কথা এইটো ছয়টা আছে গতিকে আমি ছয় লিখি লওঁ পইণ্টটো ইয়াত দিব লাগিব পইণ্টৰ পিছত কেইটা সংখ্যা থাকিব এটা গতিকে ওৱান হ'ব চিয়'ৰ টেন টুৱেণ্টি পাৰ মাইনা অপচন ডি আৰু ইয়াত পইণ্ট ফ'ৰ ইণ্টু টেন টুৱেণ্টি পাৰ মাইছ ফাইভ অপশ্যন ডি টু পইণ্ট জিৰ' থ্ৰী ইনটু টেন টুৱেণ্টি পাৰ মাইনা পাৱাৰচত আছে মাইনাছ ফাইভ তাৰ মানে পাঁচ ঘৰ বাওঁফালে যাব পাছ ঘৰ কোনফালে যাব বাওফালে আছে কত ইয়াত আছে দশমিকৰ আগত কেইটা সংখ্যা আছে এটা সংখ্যাই আছে পাছ ঘৰ যদি বাওঁফালে যায় ঘৰ বনাই কৰিব পাৰা যদি বিচাৰা ধৰি লৈছো ইয়াত টু আছে পইণ্ট এইফালে জিৰ' থ্ৰী এইফালে টো নালাগে সেইফালে কাম নাই পইণ্টটো এইফালেহে পাঁচ ঘৰ যাব এঘৰ দুই ল'লে এঘৰ দুঘৰ তিনি ঘৰ চাৰি ঘৰ পাঁচ ঘৰ ইয়াত আহি যাব দশমিকটো ইয়াৰ পৰা যাবগৈ লাগিব অপচন বি টু হব আনচাৰ কুৱেশ্যন নম্বৰ এইটিন কৈছে এটা থাকত বিছ মিলিমিটাৰ বেধৰ পাঁচখন কিতাপ আছে আৰু জিৰ' পইণ্ট জিৰ' ওৱান ছিক্স মিলিমিটাৰ বেধৰ পাঁচ খিলা কাগজ আছে মুঠ বেদ কিমান অৰ্থাৎ বিছ মিলিমিটাৰ বেদৰ পাঁচখন কিতাপ তাৰমানে টুৱেণ্টি ইনটো ফাইভ আকৌ কৈছে জিৰ' পইণ্ট জিৰ' ওৱান ছিক্স মিলিমিটাৰ বেদৰ পাঁচখিলা কাগজ অৰ্থাৎ প্লাছ হৈ পিনে জিৰ' পইণ্ট জিৰ' ওৱান ছিক্স ইন্টু ফাইভ এইটোতে আমি প্লাছ কৰি যিটো আনচাৰ পাম সেইটোৱে হ'ব টুৱেণ্টি ইন্টু ফাইভ হ'লে কিমান হ'ব হাণ্ড্ৰেড আৰু এইটো যদি আমি ইনটো কৰোঁ পাঁচ ষোল্ল কিমান হয় আশী হয়

ওৱান জিৰ' এইট ইন টু ওৱান নাইন টুৰ মৌলিক উৎপাদকৰ ঘাট হ'ব অৰ্থাৎ ওৱান জিৰ' এইট আৰু ওৱান নাইনটি টুক যদি আমি মৌলিক উৎপাদকত প্ৰকাশ কৰোঁ তেতিয়াহ'লে তাৰ ঘাট কোনটো হ'ব টু টুটিপাৰ এইট হ'ব ইণ্টু থ্ৰী টু ডিপাৰ ফ'ৰ নাই টু টুটি পাৰ ছিক্স নে থ্ৰী টু ডিপাৰ ফ'ৰ নে টু টু ডিপাৰ ছিক্স নে থ্ৰী টু ডিপাৰ এইট নে টু টু ডিপাৰ ফ'ৰ ইন্টু থ্ৰী টু ডিপাৰ ফ'ৰ কোনটো হ'ব আমি প্ৰথমতে কি কৰিব লাগিব তেতিয়াহ'লে আমি মৌলিক উৎপাদকত ভাঙিব লাগিব হাণ্ড্ৰেড এইট হ'লে কিমান হ'ব দুই পাঁচ গুণ দহ দুই চাৰি গুণ আঠ দুইৰে কৰিলে সাতাইশ বাৰ সাতাইছক দুইৰে নাযায় তিনিৰে যাব তিনি ন গুণ সাতাইছ আকৌ তিনি তিনি গুণ ন ঠিক আছে তাৰপিছত এশ বিৰান্নব্বৈক আকৌ দুইৰে কৰি চাব লাগিব দুই ন গুণ ওঠৰ ঊনৈশ এক থাকিব বাৰ দুই ছয় গুণ বাৰ দুইৰে কৰিলে দুই চাৰি গুণ আঠ দুই আঠ গুণ ষোল্ল আঠচল্লিছক দুইৰে কৰিলে চৌবিশ বাৰ চৌবিশক দুইৰে কৰিলে বাৰ বাৰ বাৰক দুইৰে কৰিলে ছয় বাৰ আৰু ছয়ক দুইৰে কৰিলে তিনিবাৰ অৰ্থাৎ দুই আমি কেইটা পাইছো হিচাপ কৰো এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা দুই অৰ্থাৎ টু টু ডিপাৰ এইট লিখিব পাৰোঁ তিনি কেইটা পাইছোঁ এটা দুটা তিনিটা চাৰিটা থ্ৰি টু দ্বিপাৰ ফ'ৰ অপশ্যন কোনটো অপশ্যন এ টু টু ডি পাৰ এইট ইন টু থ্ৰী টু ডিপাৰ ফ'ৰ ঠিক আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি এ টু ডি পাৰ জিৰ' প্লাছ এ টু ডিপাৰ জিৰ' প্লাছ টুৰ মান কিমান এক হ'ব নে শূন্য হ'ব নে দুই হ'ব নে চাৰি হ'ব এইটো একেবাৰে উজু মুখে মুখে ওলাই আছে সূত্ৰ এটা আছিলে যে এ টু দ্বীপৰ জিৰ' হ'লে কিমান হ'ব ওৱান এইটো মনত থবা এ টু দ্বীপৰ জিৰ' হ'লে জিৰ' ভেলু কিমান ওৱান জিৰ'ৰ ভেলুন হ'ব ফ'ৰ এইটো নেকি অপশ্যন ডি ত আছে ফ'ৰ অ'কে আজি বিশটা কুৱেশ্যনে আছিলে আশা কৰিছো কুৱেশ্যনকেইটা তোমালোকে বুজি পালা কিবা যদি তোমালোকৰ ডাউট আছে তেতিয়াহ'লে কমেণ্টত জনাই দিবা বা কি কয় হোৱাটছএপৰ গ্ৰুপত জনাই দিবা ঠিক আছে আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লগৰবোৰৰ লগত শ্বেয়াৰ কৰি দিবা